আঘোণৰ পথাৰত ধাননিৰ মাজত এজাক চঞ্চলা গাভৰু। হানিত কাচি লিহিৰি খোপা তামোলৰ পিকেৰে বলোৱা উঠ বুকুত মেথনি। আঘোণৰ পথাৰত এজাক ৰূপহী দাৱনী। আকাশলৈ মূৰ দাঙি চাই থকা নৰাৰ ওপৰত বোলাই গৈছে কেচ কেচ শব্দেৰে ইটোৰ পিছত সিটো ঘিলা চকৰীয়া মুঠি। ৰবাব টেঙাৰ জ্যোতিৰে কিৰিলি পাৰিছে গাভৰু জাক। যৌৱনৰ উন্মাদনাত পাতিছে প্ৰেম ভাল পোৱাৰ কথা সুঁৱৰি কোনোবা আপোনজনা। ঘিলা চকৰীয়াবোৰ ডেকাই বান্ধিছে কেঁচা টঙালেৰে ডাঙৰি। গাভৰুৰ মন সৰি নিয়া হাঁহি কিৰিলিত দুখ ভাগৰ পাহৰি। বজাইছে নৰাৰ পেঁপা কোনোৱে মাৰিছে সুহুৰি চাওক বুলি ৰূপহী জাকে মূৰ তুলি। জিৰিপ জিৰিপ শব্দেৰে বেৰিয়াৰ দুয়ো মূৰে ডাঙৰি। কলা ফুল হল ফল গৈছে কান্ধ কলা পৰি। ঘৰে ঘৰে চলিছে ন খোৱা মাটিমাহ।